নমস্কাৰ সৰ্বদসকল আপোনালোকে স্ক্ৰীনত প্ৰত্যক্ষ কৰিছে কাইলৈ তামুলপুৰত NPS কৰ্মচাৰী সংস্থাৰ এখন সাধাৰণ সভা। এটা কথা হ'ল সমগ্ৰ ভাৰতবৰ্ষৰ যিসমূহ মন্ত্ৰী বিধায়ক আছে তেওঁলোকে 5 বছৰৰ কাৰণে নিৰ্বাচন হ'লেও তেওঁলোকে আজীৱন পেঞ্চন পাবলৈ সক্ষম হয়। মন্ত্ৰী MLA তেওঁলোকৰ কাৰণে এইটো তেওঁলোকৰ যিটো পুৰণা পেঞ্চন নীতি আছে এই পেঞ্চন নীতি ধাৰাবাহিকভাৱে চলি আছে, তেওঁলোকৰ এতিয়ালৈকে বিলুপ্ত হোৱা নাই। আচৰিত কথা, অন্যান্য ডিপাৰ্টমেণ্টত বিশেষকৈ শিক্ষা ডিপাৰ্টমেণ্টৰ ক্ষেত্ৰত শিক্ষকসকলে বিনা বেতনে কিছুমান কৰ্মচাৰীসকলে কিছুমান ছাৰ বাইদেউ আছে টিউটৰ শিক্ষক আৰু ভেঞ্চাৰ স্কুলৰ শিক্ষকসকলে বিনা বেতনে কাম কৰি তেওঁলোকৰ আনকি তেওঁলোকৰ সম্পূৰ্ণ মজুৰিটো দিবলৈ সক্ষম হোৱা নাই, যিটো আমি খুব লজ্জাজনক অনুভৱ কৰিছোঁ। এতিয়া কথা হ'ল এই শিক্ষকসকলে বহুদিনীয়া তেওঁলোকৰ কঠোৰ পৰিশ্ৰম কৰি তেওঁলোকৰ পাঠদানসমূহ ধাৰাবাহিকভাৱে চলাই আহিছে আৰু তাৰ বিনিময়ত তেওঁলোকে সামান্য পৰিমাণৰ এটা মাননি পাইছে যদিও আৰু তেওঁলোকৰ NPS জাপি দিছে। অৰ্থাৎ মন্ত্ৰী বিধায়কসকলে 5 বছৰ কাৰণে ইলেকশ্যনত জিকি তেওঁলোকৰ লাইফ টাইম পেঞ্চন পাবলৈ সক্ষম হয়, যাৰ কাৰণে সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতো NPS কৰ্মচাৰী সংস্থাৰ এখন সাধাৰণ সভা ইয়াৰ কাৰণে নিৰ্ধাৰণ কৰা হৈছে যাতে পুৰণি আকৌ পেঞ্চনটো বাহাল ৰাখে। তো বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। নতুন পেঞ্চন ব্যৱস্থা অৰ্থাৎ NPS আৰু ইয়াৰ ভয়াৱহতা সম্পৰ্কে আলোচনা কৰাৰ লগতে সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সংস্থাৰ তামুলপুৰ জিলা সাংগঠনিক সমিতিখন গঠন কৰাৰ উদ্দেশ্যে 7 জানুৱাৰীত অৰ্থাৎ কাইলৈ তামুলপুৰত এখন গুৰুত্বপূৰ্ণ সাধাৰণ সভা আহ্বান কৰা হৈছে। তামুলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত প্ৰেক্ষাগৃহত সেইদিনা দিনৰ 12 বজাত এই গুৰুত্বপূৰ্ণ সভাখন অনুষ্ঠিত কৰা হ'ব। উক্ত সভাত উপস্থিত থাকিব সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সংস্থাৰ সভাপতি অচ্যুতানন্দ হাজৰিকা, গুৱাহাটী বিশ্ববিদ্যালয়ৰ শিক্ষক সন্থাৰ উপসভাপতি অধ্যাপক ডক্টৰ প্ৰশান্ত শৰ্মা, অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ সাধাৰণ সম্পাদক ৰাতুল গোস্বামী, আপোনালোকে নিশ্চয় সবে চিনি পায়, অসম সাহিত্য সভাৰ সাধাৰণ সম্পাদক ডক্টৰ উপেন্দ্ৰজিৎ শৰ্মা আৰু অসম কলেজ শিক্ষক সংস্থাৰ মহিলা কোষৰ সম্পাদক অধ্যাপিকা বন্দিতা বৰবৰাই। সভাখন সাফল্যমণ্ডিত কৰি তুলিবলৈ তামুলপুৰৰ সকলো চৰকাৰী NPS কৰ্মচাৰীকে ধৰি আৰু অন্যান্য কৰ্মচাৰীসকলক অংশগ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছে আৰু সভাখনৰ আহ্বান মণ্ডলীক্ৰমে সতীশ চন্দ্ৰ বড়ো, লৱধৰ কলিতা, পৰমেশ্বৰ দাস, ঋতু শৰ্মা, মহচিনুল হক আহমেদ, সমৰজ্যোতি ডেকা, প্ৰদীপ কুমাৰ বায়ন, নবীন চন্দ্ৰ ৰাভা, ৰমেশ স্বৰ্গীয়াৰী, দিলীপ ডেকা, মুনীন্দ্ৰ তালুকদাৰ, বুদ্ধেশ্বৰ বসুমতাৰী, কবিন চন্দ্ৰ বড়ো, নৰেন ৰাজবংশী আৰু প্ৰফুল্ল মেধিয়ে। গতিকে এইটো এটা গুৰুত্বপূৰ্ণ পদক্ষেপ। সমগ্ৰ অসমৰ ৰাইজে NPSৰ কাৰণে তেওঁলোকে লাগি আছে যাতে NPSটো বাতিল কৰি পুনৰ অল পেঞ্চন স্কিমটো আকৌ যাতে বাহাল ৰাখে, তাৰ কাৰণে এই আন্দোলন চলি আছে আৰু চলি থাকিব যেতিয়ালৈকে ইয়াৰ সমস্যা সমাধান নহয়। গতিকে ছাৰ্বজনীন আপোনালোকে এই চেনেলৰ জৰিয়তে এডুকেশ্যনেল ইনফৰমেশ্যনসমূহ আৰু আপডেটসমূহ পাই থাকিব। আপোনালোকে যদি চেনেলটো নতুনকৈ ভিজিট কৰিছে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় আই অসম।